আমাৰ কেইদিনমানৰ পৰা ইনপুট এটা আছিলে যে ইয়াতে আইনুদ্দিন বুলি এজন লগ তেওঁ জিঅ'মাৰী গাঁও আমাৰ ৰূপৈ পুলিচ ষ্টেচনৰ অন্তৰ্গত তাতে তেওঁৰ হাতত অবৈধ মৰণাস্ত্ৰ আছে আৰু সেই ভিত্তিত আজি আমি এটা অপাৰেশ্যন লঞ্চ কৰোঁ তো কেইবাদিনৰ পৰা ফ'ল' কৰি থকা হৈছিলে আমি এটা অপাৰেশ্যন লঞ্চ কৰোঁ আৰু তেওঁৰ ঘৰত হাউচাৰ্চ কৰি পেলাই এটা 7.65 mm এটা ফেক্টৰী মেড পিষ্টল এটা মেগজিন আৰু 3 rounds অফ লাইভ এমুনেশ্যনছ প্ৰজীৱ বুলি তেওঁৰ ঘৰৰ পজিশ্যনৰ পৰা আমি উদ্ধাৰ কৰোঁ আৰু ডিউৰিং দেট অপাৰেশ্যন তেওঁৰ ঘৰৰ পৰা আমি এখন বুলেট এখন জব্দ কৰোঁ AS02AJ5028 বুলেটখনৰ নাম্বাৰ আৰু এইটো ছাছপেক্ট কৰা হৈছে যে সেই বুলেটখন তেওঁ বিভিন্ন ধৰণৰ ক্ৰিমিনেল এক্টিভিটি ক'ৰবাত তেওঁ ইউজ কৰিছিলে বা আৰ্মছটো ক'ৰবাত সৰবৰাহ কৰোঁতে সেই বুলেটখন ইউজ কৰিছিল এতিয়াতো ইনভেষ্টিগেশ্যন চলি আছে আমি এতিয়ালৈকে যিখিনি খবৰ পাইছোঁ তেওঁ কাও স্মাগলিঙৰ লগতো তেওঁ জড়িত আছে আৰু সেইটো ইনফৰ্মেশ্যন ইনপুট এতিয়ালৈকে অহা নাই বাট যদি কিবা তেনেকুৱা এংগেল থাকে ডেফিনেটলি লুক ইন টু ইট কলোঁ এইটো কাও স্মাগলিং